হেল্ল' বন্ধুসকল, সকলোকে স্বাগতম আপোনালোকৰ আপোন চেনেল দীপিকাছ ব্লগছলৈ। আশা কৰোঁ সকলোৰেই ভাল। আৰু আজিৰ ভিডিঅ'টো হ'ব এটা বিশেষ বিষয়ৰ ওপৰত। আজি কাৰণে আমি সকলোৱে একেলগে হোষ্টেলেদি গুচি যাম। আজিৰ পৰা হোষ্টেল বন্ধ। বিশেষকৈ আজিৰ ভিডিঅ'টোৰ লগত জড়িত হৈ থাকিব আমাৰ সকলোৰেই আৱেগ, কাৰণ আমাৰ ছিনিয়ৰ বাহঁতো আজি গুচি যাব আৰু তেওঁলোকক পুনৰবাৰ আমি একেলগে এনেদৰে লগ পাম নে নেপাম আমি নাজানো। আৰু আজি ভিডিঅ'টো মই আৰম্ভ কৰিম, কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা কথা আপোনালোকক জনাব বিচাৰোঁ। বহুতে মোক সুধি আছিল যে মই ভিডিঅ'বিলাক অসমীয়াত বনাম নে বঙালীত বনাম। গতিকে তেওঁলোকৰ জ্ঞাতাৰ্থে মই কওঁ যে মই ভিডিঅ'বিলাক অসমীয়া আৰু বঙালী দুয়োটা মাধ্যমতেই বনাম। যেতিয়া মই ভিডিঅ'বিলাক মোৰ ফ্ৰেণ্ডছৰ লগত বাহিৰত বনাম, যেতিয়া মই অসমীয়াত বনাম, কাৰণ বহুতে বঙালী বুজি পালেও মানে ক'ব নোৱাৰে, সকলোৰে দিগদাৰ হয়। আৰু যেতিয়া মই ভিডিঅ'বিলাক ঘৰত বনাম বা মই অকলে বনাম, তেতিয়া মই বঙালীত বনাম, যিহেতু মই নিজেও বঙালী আৰু মই অসমীয়া আৰু বঙালী দুয়োটা ভাষাকে সমানে বহুত বেছি ভাল পাওঁ। গতিকে দুয়োটা ভাষাকে মই সমানেই ভিডিঅ'ৰ জৰিয়তে আগুৱাই নিম। গতিকে আশা কৰোঁ সকলোৰে ভাল লাগিব আৰু পলম নকৰি বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক আজিৰ ভিডিঅ'টোৰ আৰম্ভণিতে কালি ৰাতি তেওঁলোকে কি কৰি আছিল আমি সেয়া চাওঁ। আৰু বন্ধুসকল, এতিয়া বাজে ৰাতি 10:10 আৰু এতিয়া মই সকলোৱে ৰুমে ৰুমে গৈ কিনে চাম কোনে কি কৰি আছে, যিহেতু আজিৰ পিছত আৰু তেওঁলোকক এনেদৰে লগ নাপাম। গতিকে আজি অকণমান কামোৰ দিয়াটো চলিয়ে যায়, সকলোকে আজি বিৰক্তি কৰিম মই। গতিকে বলক কোনে কি কৰি আছে চাওঁ। আমিতো গম পালোঁ ৰাতি কোনে কি কৰি আছিল, এতিয়া বলক এতিয়া তেওঁলোকে কি কৰি আছে আমি সেয়া চাওঁ। সকলোৱে আৱেগিক হৈ পৰিছিল। এই মুহূৰ্ততো এনেকুৱা হয়, আমি হোষ্টেলত অহাৰ দিনাখনো আমি কান্দি কান্দি আহোঁ আৰু যোৱাৰ দিনাখনো আমি কান্দি কান্দি যাবলগীয়া হয়। সকলোলৈ বহুত বেছি শুভেচ্ছা থাকিল, তেওঁলোকৰ জীৱনৰ লক্ষ্য তেওঁলোকে আগুৱাই যাওক, আৰু বহুত বেছি মৰম, ভালপোৱা, শ্ৰদ্ধা।
পিছলৈও লগ পাম বুলি আশা থাকিল বাইদেউসকলক, কাৰণ আমি প্ৰথমতে আহি তেওঁলোককে লগ পাইছিলোঁ হোষ্টেলত। বহুত বেছি মনত পৰিব। যদি আজিৰ ভিডিঅ'টো আপোনালোকৰ অলপমান হ'লেও ভাল লাগি থাকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি নতুন মোৰ চেনেলটো তেনেহ'লে চেনেলটোকো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন ভিডিঅ' আপলোড দিলে আপোনালোকে আগতেই চাব পাৰে। আৰু লগ পাম পিছৰ ভিডিঅ'ত, তেতিয়ালৈকে ভালেই থাকক, সুস্থ থাকক, টাটা।